300 টকাৰ কাৰণে চাকৰি গ'ল এজন পুলিচ বিষয়াৰ, কিন্তু বন্ধু-বান্ধৱীসকল কিয় গ'ল চাকৰি মই আজি ইয়াৰ বিষয়তে ক'ম। আপুনি যদি এজন চৰকাৰী কৰ্মচাৰী তেনেহ'লে আপোনাৰো চাকৰি যাব পাৰে, কেতিয়াও এই ভুলটো নকৰিব। গতিকে বন্ধু-বান্ধৱীসকল কিয় চাকৰি গ'ল মই আজি ইয়াৰ বিষয়তে ক'ম। গতিকে বন্ধু-বান্ধৱীসকল মই শ্ৰী পাণ্ডিগৈ, আপোনালোকে চাই আছে আছামিজ নিউজ। আহক আৰম্ভ কৰোঁ আজিৰ ভিডিঅ'। আজিৰ পৰা দুদিন আগত এটা ভিডিঅ' বাম্পাৰ ভাইৰেল হৈছিলে আমাৰ ফেচবুকত। এজন পুলিচ বিষয়াই এজন ড্ৰাইভাৰৰ পৰা 300 টকাৰ কাৰণে একদম কাজিয়া লাগিছিলে আৰু তেওঁ ডকাইতৰ দৰে পইচা লৈছিলে গাড়ী চালকজনৰ পৰা। বন্ধু-বান্ধৱীসকল এই ভিডিঅ'টো গাড়ী চালকজনে সম্পূৰ্ণৰূপে ৰেকৰ্ডিং কৰি ৰাখিলে আৰু তাৰ পাছত আপলোড কৰি দিলে আমাৰ মৰমৰ ছ'চিয়েল মিডিয়া ছাইট ফেচবুকত। আৰু এই ভিডিঅ'টো ইমানেই ভাইৰেল হৈ গ'ল যে সকলো দিশে বিয়পি গ'ল আৰু সকলোৱে সেই পুলিচ বিষয়াজনক উচিত শাস্তি দিবৰ বাবে সকলোৱে মন্তব্য প্ৰকাশ কৰিলে। আৰু তাৰ পাছতে সেই ভিডিঅ'টো যেতিয়া আমাৰ ডাঙৰ ডাঙৰ পুলিচ বিষয়াসকলে পালে, তেতিয়া এই যিটো নেকি দুৰ্নীতিমূলক কাম কৰি আছিলে পুলিচ বিষয়াসকলে, ধৰি লওক যে ক'ৰবাত গাড়ীৰ পৰা পইচা তোলোৱা এনেধৰণৰ ধৰণৰ যিবিলাক কাম কৰি আছিলে তাৰ ওপৰত ইনভেষ্টিগেশ্যন চলাই যিজন পুলিচ বিষয়াই পইচা লৈছিলে গাড়ী চালকৰ পৰা, সেই পুলিচ বিষয়াজনৰ ওপৰত উচিত শাস্তি দিয়া হয়। গতিকে বন্ধু বান্ধৱীসকল এইটো এটা অতিকে লজ্জাজনক বিষয় নহয়নে বাৰু? যিসকলে নেকি আইনৰ ৰক্ষক আৰু তেওঁলোকেই দুৰ্নীতিমূলক কামসমূহ কৰি থাকে, 200-300 টকাৰ কাৰণে তেওঁলোকে নিজৰ ইজ্জত মাটিত মিলাই দিয়ে। গতিকে বন্ধু বান্ধৱীসকল এইটো এটা অতিকে বেয়া খবৰ। আপোনালোক যদি এজন পুলিচ বিষয়া, আপোনালোকে যদি এই ভিডিঅ'টো চাই আছে, আপোনালোকক মই এটা অনুৰোধ কৰিছোঁ, আপোনালোকৰ ওচৰত মানুহবোৰ যায় এটা বিশ্বাসেৰে যাতে আপোনালোকে উচিত যিটো নেকি ৰায় দিব, কিন্তু আপোনালোকে যদি এনেধৰণৰ কৰি থাকে তেনেহ'লে মানুহবোৰ বাৰু ক'ত যাব? এনেধৰণৰ যদি কিবা হাই কাজিয়া হয় তাৰ উচিত ন্যায় বিচাৰি। গতিকে বন্ধু বান্ধৱীসকল এই ভিডিঅ'টোত ক'বলগা কথা ইমানেই আছিলে। যদি ভিডিঅ'টো ভাল লাগিলে লাইক শ্বেয়াৰ কমেণ্ট কৰিব নাপাহৰিব আৰু সকলোকে মোৰ পৰিয়ালৰ লগত প্লিজ চেনেলবোৰ ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ। জয় অসম।